সন 2014 টি টুৱেণ্টি বিশ্বকাপৰ ফাইনেল শ্ৰীলংকাৰ হাতত ছয় উইকেটত পৰাস্ত টীম ইণ্ডিয়া সন 2015 এদিনীয়া বিশ্বকাপৰ ছেমি ফাইনেল অষ্ট্ৰেলিয়াৰ হাতত ধৰাশায়ী ভাৰত সন 2016 টি টুৱেণ্টি বিশ্বকাপৰ ছেমি ফাইনেল ৱেষ্ট ইণ্ডিজৰ হাতত পৰাস্ত টীম ইণ্ডিয়া সন 2017 চেম্পিয়নছ ট্ৰফিৰ ফাইনেল চিৰপৰি পাকিস্তানৰ হাতত ভাৰতৰ লজ্জাজনক পৰাজয় সন 2019 এদিনীয়া বিশ্বকাপৰ ছেমি ফাইনেল নিউজিলেণ্ডৰ হাতত শোচনীয়ভাৱে পৰাস্ত ভাৰতীয় ক্ৰিকেট দল সন 2021 ৱৰ্ল্ড টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেল এইবাৰো প্ৰতিপক্ষ নিউজিলেণ্ড আৰু ভাৰতৰ বিৰুদ্ধে ফলাফল একেটা বছৰতে আয়োজিত টি টুৱেণ্টি বিশ্বকাপতো ব্যৰ্থতাই লগ নেৰিলে টীম ইণ্ডিয়া প্ৰতিযোগিতাখনৰ প্ৰথম দুখন মেচত পাকিস্তান আৰু নিউজিলেণ্ডৰ হাতত পৰাস্ত হোৱাৰ পাছত গ্ৰুপ পৰ্যায়ৰ দেওনাই অতিক্ৰম কৰিব নোৱাৰিলে টীম ইণ্ডিয়াই সন 2022 টি টুৱেণ্টি বিশ্বকাপৰ ছেমি ফাইনেল প্ৰতিপক্ষ ইংলেণ্ডৰ সন্মুখত নিৰ্লজ্জ আত্মসমৰ্পণ মেন ইন ব্লু এই পৰিসংখ্যা বিগত আঠ বছৰত এই আঠটা বছৰত বিশ্বৰ ভিতৰতেই এক পৰাক্ৰমী দলৰূপে পৰিচয় অৰ্জন কৰিলে টীম ইণ্ডিয়াই বেটিং বলিঙত উত্থান ঘটিল নতুন নতুন তাৰকাৰ কিন্তু এই আঠ বছৰতেই ICC টুৰ্ণামেণ্টত প্ৰতিবাৰে প্ৰথমে আশাৰ সঞ্চাৰ কৰি শেষত বাৰে বাৰে মুখ থেকেচা খাবলগীয়া হৈছে টীম ইণ্ডিয়াই যাৰ বাবে এতিয়া দক্ষিণ আফ্ৰিকাৰ দৰে ICC প্ৰতিযোগিতাৰ আন এক অভিশপ্ত দল হিচাপে পৰিগণিত হৈছে টীম ইণ্ডিয়া কাৰণ দক্ষিণ আফ্ৰিকাও বিশ্ব ক্ৰিকেটৰ এনে পৰাক্ৰমী দল যিটো দলে বাৰে বাৰে খালী হাতেৰে উভতিবলগীয়া হয় ICC প্ৰতিযোগিতাৰ পৰা উল্লেখযোগ্য যে টীম ইণ্ডিয়াই মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত 2013 চনত অন্তিমটো ICC প্ৰতিযোগিতাৰ খিতাপ দখল কৰিছিল সেই বছৰ ভাৰতে চেম্পিয়নছ ট্ৰফিৰ ফাইনেলত ইংলেণ্ডক 5-1 পৰাস্ত কৰি তুলি ধৰিছিল সাফল্যৰ সুদৃশ্য ট্ৰফি স্পৰ্টছ ডেস্ক ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত